पुलिस स्टेशन ए बी एम एम एस प्रेसिडेंट ऋतु अग्रवाल और टीम मेम्बर्स आम इते वुमेन्स डे सेलिब्रेट करिसे जाते आमार वुमेन खेनि एम्पावर फील करे आमी हिहतकलक धन्यवाद ज्ञापन करिसु खूब भाल लागिसे आमार वुमेन थाना जिमान कर्म माने स्टाफ आसे ओसी आसे जथेष्ट कष्ट करे हिहते সেইটো কাৰণে আৰু এনকাৰেজমেণ্ট দিবৰ কাৰণে সিহঁতে এনেকৈ অৰ্গেনাইজ কৰিছে কানহীয়া জেছৱালকো আমি ধন্যবাদ জনাইছোঁ অল ওমেন পুলিচ ষ্টেচনত এ বি এম এম এছে প্ৰেচিডেণ্ট ঋতু আগৰৱাল আৰু টীম মেম্বাৰ্ছে আমাৰ ইয়াতে ওমেনছ ডে চেলিব্ৰেট কৰিছে যাতে আমাৰ ওমেনখিনি এম্পাৱাৰ ফিল কৰে আমি সিহঁতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ খুব ভাল লাগিছে আমাৰ ওমেন থানা যিমান কৰ্ম মানে ষ্টাফ আছে ওচি আছে যথেষ্ট কষ্ট কৰে সিহঁতে সেইটো কাৰণে আৰু এনকাৰেজমেণ্ট দিবৰ কাৰণে সিহঁতে এনেকৈ অৰ্গেনাইজ কৰিছে কানহীয়া জেছৱালকো আমি ধন্যবাদ জনাইছোঁ আজি অল ওমেন পুলিচ ষ্টেচনত এ বি এম এম এছে প্ৰেচিডেণ্ট ঋতু আগৰৱাল আৰু টীম মেম্বাৰ্ছে আমাৰ ইয়াতে ওমেনছ ডে চেলিব্ৰেট কৰিছে যাতে আমাৰ ওমেনখিনি এম্পাৱাৰ ফিল কৰে আমি সিহঁতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ খুব ভাল লাগিছে আমাৰ ওমেন থানা যিমান কৰ্ম মানে ষ্টাফ আছে ওচি আছে যথেষ্ট কষ্ট কৰে সিহঁতে সেইটো কাৰণে আৰু এনকাৰেজমেণ্ট দিবৰ কাৰণে সিহঁতে এনেকৈ অৰ্গেনাইজ কৰিছে কানহীয়া জেছৱালকো আমি ধন্যবাদ জনাইছোঁ